নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। SCERT ৰেগুলাৰ ডিএলএড 2021ৰ নামভৰ্তিৰ নতুন খবৰ আহিছে আৰু আজি ইতিমধ্যে প্ৰকাশ পাইছে অফিচিয়েল নটিফিকেশ্যন। চ' যিসকলে SCERTৰ ডিএলএডৰ এডমিশ্যনৰ বাবে প্ৰি এণ্ট্ৰি টেষ্ট দিছিল তেওঁলোকৰ প্ৰথমখন তালিকাটো কিছুদিন পূৰ্বে প্ৰকাশ হৈছিল আৰু তাৰ নামভৰ্তিও হৈ গ'ল। আৰু আজি এখন নটিফিকেশ্যন প্ৰকাশ পাইছে SCERTৰ ফালৰ পৰা, তাতে কি কোৱা হৈছে চাওঁ আহক। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। চ' এইখনেই হৈছে অফিচিয়েল নটিফিকেশ্যনখন, ইতিমধ্যে প্ৰকাশ পাইছে অফিচিয়েল ৱেবছাইট যোগে। আৰু ইয়াতে লিখিছে, দিছ ইজ ফৰ ইনফৰমেশ্যন টু অল কনচাৰ্ণ ডেট দ্য ডিষ্ট্ৰিক্ট ৱাইজ ছেকেণ্ড লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেটছ উইথ এলটমেণ্ট অফ গভ্ট TEIs ফৰ এডমিশ্যন ইন টু টু ইয়াৰ ডিএলএড কোৰ্চ ফৰ দ্য ছেশ্যন 2021-23 হু হেড পাৰ্টিচিপেটেড ইন অনলাইন কাউন্সেলিং হেল্ড অন 17, 18, and 19 November 2021 হেজ বিন ডিক্লেয়াৰ্ড অন 10 December 2021। একথাত 17, 18 আৰু 19 নৱেম্বৰত যি অনলাইন কাউন্সেলিং হৈছিল ছেকেণ্ড লিষ্টৰ বাবে, সেই ছেকেণ্ড লিষ্ট ছিলেক্টেড প্ৰাৰ্থীসকলৰ ছেকেণ্ড লিষ্ট ইতিমধ্যে আপলোড কৰা হৈছে অফিচিয়েল ৱেবছাইট যোগে কালি অৰ্থাৎ 10 December 2021ত। আৰু অফিচিয়েল ৱেবছাইট অৰ্থাৎ SCERTAssam.co.inত উপলব্ধ হৈছে এই তালিকা। আৰু লগতে কৈছে, এডমিশ্যন অফ কেণ্ডিডেটছ ইন ৰেচপেক্টিভ এলটেড গভ TEIs উইল বি হেল্ড অন 13, 14, and 15 December 2021। এতিয়া এই প্ৰাৰ্থীসকলৰ নামভৰ্তি হ'ব, চৰকাৰী TEIসমূহৰ নামভৰ্তি হ'ব 13, 14, and 15 December 2021ত। আৰু তাৰপিছত কোনো ধৰণৰ এডমিশ্যনৰ ৰিকুৱেষ্ট গ্ৰহণ কৰা নহ'ব। আৰু প্ৰাইভেট TEIৰ বিষয়ে কৈছে যে প্ৰাইভেট TEIসমূহৰ অনলাইন কাউন্সেলিং যিসকলে গভমেণ্ট TEI ছিলেক্ট কৰা নাছিল, বৰপেটা, হাইলাকান্দি, কামৰূপ, কৰিমগঞ্জ, কোকৰাঝাৰ, মৰিগাঁও, নগাঁও আৰু নলবাৰী আৰু শোণিতপুৰ জিলাৰ বাবে, তেওঁলোকৰ কাউন্সেলিং হ'ব 13, 14, and 15 December 2021ত অফিচিয়েল ৱেবছাইট যোগে। আৰু ফাইনেল ছিলেকশ্যন লিষ্ট তেওঁলোকৰ আপলোড কৰা হ'ব 18 December 2021ত আপলোড কৰা হ'ব অফিচিয়েল লিষ্ট। আৰু তেওঁলোকৰ এডমিশ্যন হ'ব 21, 22, and 23 December 2021ত। আৰু এই তথ্যখিনি অফিচিয়েল ৱেবছাইটতো নটিফিকেশ্যন হিচাপে ইয়াতে দিয়া আছে, আপোনালোকে চাব পাৰে। আৰু লগতে আমি যদি তলৰ পিনে যাওঁ অফিচিয়েল যিটো পৰ্টেল SCERTAssam.co.inত, আমি তলৰ পিনে গ'লে দেখা পাম ইয়াতে ছেকেণ্ড লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেটছ ফৰ এডমিশ্যন ইয়াতে আপলোড কৰা হৈছে। এই লিংকটোত ক্লিক কৰিব লাগিব আৰু এইটো লিংকত ক্লিক কৰাৰ পিছত এই পেজখন আহিব, ইয়াত তলৰ পিনে যাব লাগিব। এক নম্বৰতে যিটো ডাউনলোডৰ বাটন আছে, এক নম্বৰৰ বাটনটোত ক্লিক কৰিব লাগিব ডাউনলোডৰ। আৰু ইয়াতে আমি এইখনেই হৈছে সেই লিষ্টখন, ইয়াতে আমি দেখা পাইছোঁ একেখনেই লিষ্ট, প্ৰতিখন জিলাৰ বাবে বেলেগ বেলেগ লিষ্ট প্ৰস্তুত কৰা নাই। ৰোল নম্বৰ, নেম, কাষ্ট, কিমান স্ক'ৰ, ষ্ট্ৰীম লিখিছে আৰু ক'ত দিয়া হৈছে কোনখন TEIত তেওঁলোকে এডমিশ্যন ল'ব পাৰিব সেয়া উল্লেখ কৰিছে। গতিকে চাই ল'ব এবাৰ, যদিহে কাউন্সেলিং কৰিছিল আকৌ এবাৰ আপোনালোকে অফিচিয়েল পৰ্টেল যোগে। এইখিনি আছে জনাবলগীয়া লেটেষ্ট ইনফৰ্মেশ্যন। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰক, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।